গুৱাহাটীৰ শাক পাচলি বজাৰৰ পৰা দালাল ৰাজ উৎখাতৰ প্ৰয়াস। এতিয়াৰ পৰা গুৱাহাটীত মূল্য হ্ৰাস হ'ব পাচলিৰ। বৰচুকৰ পামহি বজাৰৰ নতুন অংশ মুকলি। কোভিডৰ কালতে বন্ধ হোৱা গড়চুকৰ পামহি বজাৰৰ এই অংশত বহিছিল খাৰুপেটীয়া আৰু বৰপেটা ৰোডৰ পাচলি ব্যৱসায়ী। কিন্তু কোভিড কালত বন্ধ হোৱাৰ পিছতে ব্যৱসায়ীসকল সিঁচৰতি হৈ পৰে। ফলত ভিন ভিন বজাৰত ভিন ভিন দৰ হয় পাচলিৰ। মহানগৰবাসীক পাচলিৰ অত্যাধিক মূল্যৰ পৰা সকাহ দিবলৈ চৰকাৰে লৈছে বিশেষ পদক্ষেপ। এতিয়াৰে পৰা গড়চুকৰ পামহি বজাৰৰ এই স্থানত কাকো এটকা নিদিয়াকৈ নিজ নিজ স্থানত ব্যৱসায় কৰিব পাৰিব পাচলি ব্যৱসায়ীসকলে। ফলত পাচলিৰ মূল্য হ্ৰাস হ'ব। উদ্বোধনী হল আৰু এই বজাৰখন অৰিজিনেলি এই বেপাৰীখিনি পুৰণা বেপাৰীয়ে। কৰোণাৰ খাতিৰত মুখ্যমন্ত্ৰী যিটো নিৰ্দেশ আছিল কৰোণা, সেই সময়ত বেপাৰী কিছুমান বেপাৰী বেহাৰবাৰীলৈ গুচি গৈছিল, লখৰালৈ গুচি গৈছিল, মাছখোৱা ফেঞ্চি বজাৰলৈ গুচি গৈছিল। আকৌ সেই বেপাৰী আমাৰ সেই পুৰণা বেপাৰীখিনি আজি আকৌ দাদিক ইয়াতে আহিছে। এই পুৰণা বেপাৰীখিনি যতে অতে ততে গৈ ফুৰিছিল, তেতিয়া মাৰ্কেট কোনো নিৰ্ধাৰিত হৈ থকা নাছিল। আজি আমি দেখা পাইছোঁ আমাৰ এই পুৰণা বেপাৰীখিনি আমাৰ গড়চুকত আহি পাইছে। আহি পোৱাৰ লগে লগে আমি দেখা পাইছোঁ মাৰ্কেটত চব্জিৰ দাম বহুত হ্ৰাস হৈছে। গুৱাহাটীৰ বাকীবোৰ বজাৰত শতকৰ ঘৰত থকা পাচলিৰ আচল মূল্য কিমান শুনক গড়চুকৰ পামহি বজাৰত। বিনামূলীয়াকৈ ভাড়া নেদিয়াকৈ আমি বেপাৰ কৰি আছোঁ ইয়াতে। চৰকাৰে আমাক বিনামূলীয়াকৈ দিছে, যি দামত আনো সেই দামতে বিক্ৰী কৰিব দিছে। ঘৰত যিখিনি উৎপাদন কৰিছে সেই দামতে আমি ডাইৰেক্ট বিকি আছোঁ। কোনো আচাৰা দিব নালাগে। ভোলৰ কেজি 25 টকা, আপোনাৰ ভেন্দিৰ কেজি 25 টকা, তিহৰ কেজি 25 টকা, বেগেনাৰ কেজি আপোনাৰ 24 টকা, পানীলাও 30 টকা, লেচৰা হ'ল 60 টকা কিলো। আমাৰ ইয়াতে ফ্ৰী অফ কষ্ট দিয়া আছে মুখ্যমন্ত্ৰী নিৰ্দেশ মতে। খাৰুপেটীয়া বৰপেটা যিখিনি ব্যৱসায় আহিব ইয়াতে, তেওঁলোকৰ যিখিনি সা সুবিধা লাগে গভৰ্ণমেণ্টৰ ফালৰ পৰা ফ্ৰী দিয়া হৈছে। সেইবোৰ কাৰণতে মানে গুৱাহাটী মানুহে কম দামত চব্জি পাব। চৰকাৰৰ এই পদক্ষেপক যদি আন্তৰিকতাৰে পালন কৰে বিভাগীয় কৰ্তৃপক্ষই, তেন্তে নিশ্চিতভাৱে হ্ৰাস হ'ব গুৱাহাটীত পাচলিৰ মূল্য। কিন্তু আজিৰ তাৰিখতো গুৱাহাটীৰ বজাৰত পাচলিৰ মূল্য একেই আছে বুলি অভিযোগ গ্ৰাহকৰ। 60 টকা বুলি কৈছে, ধৰক মই আগতেও 60 টকাই পাইছোঁ, একেটাই পাইছোঁ, আৰু এয়া 40 টকা, এইবোৰ একেটাই পাই আছোঁ, ইমান আৰু ডিফাৰেঞ্চটো পোৱা নাই। বিকাশ শৰ্মা, নিউজ লাইভ।